আজি আমি মহিলাসকলৰ দ্বাৰা শকুনি প্ৰতিশোধ নামৰ নাটকখন পৰিৱেশন কৰিবলৈ লৈছোঁ। আৰু এই মোৰ মতে আমি শংকৰদেৱৰ যি সৃষ্টি ভাওনা, সেয়ে আমি নৱপ্ৰজন্মই ৰাখিব লাগিব। সেয়েহে মই এই ভাওনাখনৰ বাবে ওলাই আহিছোঁ। আৰু মই সৰুৰে পৰাই ভাওনাৰ জগতৰ লগত জড়িত হৈ আছোঁ। মই মোৰ সূত্ৰৰ এটা নান্দী গীত গাই দিব পাৰিম। ঐ আৰে জয় জয় কি নন্দন ঐ আৰে তোৱে কৰো বন্দন। ধন্যবাদ। স্তব্ধ মন আৰু খন্তক পালনেই আমাৰ মহান উদ্দেশ্য। সেয়েহে এই বিশাল কুৰুক্ষেত্ৰৰণৰ কৰি আয়োজন পাণ্ডৱৰ দ্বাৰা অত্যাচাৰী অভিমানী দুৰ্যোধন সহিতে কুৰুকুলক নিপাত কৰি এই আৰ্যাৱৰ্তত সাধু ধৰ্মশীল সৰ্বগুণাকৰ যুধিষ্ঠিৰক হস্তিনাপুৰৰ ৰাজসিংহাসনত প্ৰতিষ্ঠা কৰিব লাগিব। অৱশ্যে কুৰুক্ষেত্ৰ ৰণৰো লাহে লাহে চাপি আহিব ধৰিছে। বৰ্তমানে ভীষ্ম দ্ৰোণ আদিবীৰে প্ৰাণ এৰিছে। বাকী আছে মাথো দুৰ্যোধন শৈল শকুনি কৰ্ণকে আদি কৰি বীৰগণ সকলো। যদি মানে মহিলাই আগৰ পুৰুষে যেনেকে আগবাঢ়ি যাব পাৰিছে, মহিলাও আগবাঢ়ি যাব পাৰিছে। এই ক্ষেত্ৰত মানে সকলো ফালৰ পৰা যদি বিশেষকৈ মানে ঘৰখনৰ পৰা যদি চাপৰ্ট পোৱা যায়, মই ক'বলৈ গ'লে ঘৰখনৰ পৰা যদি চাপৰ্ট পোৱা যায়, তেনেকে মানে সকলো কাম কাজ কৰিও আমি সময় উলিয়াই এইখিনি ক্ষেত্ৰত আগবাঢ়িব পাৰোঁ। মানে এই ভাওনা হওক বা কিবা বেলেগ অনুষ্ঠানেই হওক, সেয়াই আৰু। আজিকালি ধৰক মহিলা বুলি কোনো পিছ পৰি থকা নাই, সকলো সমানে আগবাঢ়ি যাম বুলি ভাবিছোঁ। আৰু আমাৰ বিশেষকৈ প্ৰতিভা থকা মহিলাসকল এখন মঞ্চ নাপায়, সেইটো ভিতৰতে সোমাই থাকিবলগীয়া আছে। আৰু সেই মানুহখিনি উলিয়াই আনি আমি দলে বলে আগবাঢ়ি গৈ অসমীয়া সংস্কৃতি জগতখন অকণমান আগুৱাই নিম বুলি ভাবিছোঁ। মই ভীম ভাৱত অভিনয় কৰিছোঁ। প্ৰথম সংলাপটোৱে কৈছোঁ ভীমৰ। চঞ্চল নহবা দাদা, দ্ৰৌপদীক ৰাজসভাৰ মাজত কৰা অপমানৰ প্ৰতিশোধ ল'বই লাগিব। দুখাখনৰ ৰক্তপান, দুৰ্যোধনৰ কুৰুভংগ, প্ৰতিজ্ঞা ভীমৰ কদাপিতো বিচলিত নহয়। ভীম প্ৰতিজ্ঞাৰ পৰা আমাৰ মহিলা টীমটোৰ দলটোৰ নাম হৈছে আকাশী গংগা মহিলা সমাজ। আমাৰ ইয়াত 35গৰাকীমান মহিলা জড়িত হৈ আছে। আমি এতিয়া ইয়াত আমি 19গৰাকী মহিলা অভিনয় কৰিছোঁ। আমাৰ ইয়াত আমগুৰি চাৰিঙৰ খনিকৰৰ আছে, দেওৰজাৰ আছে, তাৰপৰা আমাৰ বচাহেপৰ আছে, বেলিমুখৰ আছে, নামটি পুলৰ আছে, দীঘুমুখৰ আছে। আমি তাৰমানে আঞ্চলিকৰ মহিলা গোটেইখিনি অভিনয় কৰিছোঁ। আমি আমাৰ টীমটো 2023চনৰ ছেপ্টেম্বৰ মাহত আৰম্ভণি কৰিছোঁ। আমি প্ৰথমতে নামটি পুলত কৰিছিলোঁ, আমাৰ সেই দুৰ্যোধনৰ অশ্বমেধ যজ্ঞ কৰ্ম বুলি পতন বুলি। তাৰপিছত আমি হেৰিয়ত কৰিলোঁ এই বচাহেকত কৈকশী নন্দনৰ লংকালাভ বেদৱতী আখ্যান। আৰু এতিয়া শকুনিৰ প্ৰতিশোধ 3নম্বৰবাৰ হৈছে।